হয়তো আপোনালোকে ভালদৰে জানে 2004 চনৰ পৰা 2010 চনলৈ হাইস্কুলত শিক্ষকৰ অভাৱত পানী থান ওচৰ অৱস্থা হৈছিল। সেই সময়ত আমি অভিজ্ঞ BHC MA BA পাছ ডিগ্ৰীধাৰী এই কম্পিউটাৰ শিক্ষকক 2004 চনত নিয়োজিত হ'লোঁ। তেতিয়া আমাৰ কম্পিউটাৰ ক্লাছৰ উপৰিও ক্লাছ 9-10ত আমি ইংৰাজী, অংক, বিজ্ঞান এইবিলাক পাঠদান কৰাৰ উপৰিও 2009 চনৰ পৰা আমাৰ কম্পিউটাৰ শিক্ষা বিষয়টো আমাৰ ঐচ্ছিক বিষয় হিচাপে সেৱাৰ পৰা অনুমোদন পাইছিলোঁ আৰু ঐচ্ছিক বিষয় হিচাপেও আমি শিক্ষা পাঠ কৰি আছোঁ, দান কৰি আছোঁ। তাৰোপৰি 2010 চনত যেতিয়া কণ্ট্ৰাকচুৱেল শিক্ষকক দিলে তেতিয়া হাইস্কুল শিক্ষকৰ লগত আমিও তেনেদৰে অন্যান্য বিষয়সমূহ ক্লাছ কৰিছিলোঁ। হয়তো সেইবিলাক ক্লাছ কৰাৰ উপৰিও স্কুলৰ কেৰাণীয়ে কৰা কামবিলাক আমি কৰিছোঁ। হেডমাষ্টৰৰ লগত যিমানখিনি আমি আনুষংগিক কাম থাকে এজন বিষয় শিক্ষক হিচাপে যিমানখিনি কৰিব লাগে আমি সেইখিনি সহায় সহযোগিতা কৰি আহিছোঁ। কিন্তু তাৰোপৰি চৰকাৰে কোনো ধৰণৰ কাণসাৰ নিদি হয়তো আমাক বিভিন্ন সময়ত 2012 চনত তেতিয়াৰ শিক্ষামন্ত্ৰী আজিৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সম্পূৰ্ণ জ্ঞাত তেখেতে আমাক মাজে সময়ে কৰি দিম বুলি আশ্বাস দি আজি এই পৰ্যায় আমি পাইছোঁ। কিন্তু মধ্যভোগীৰ পৰা এই কোম্পানীৰ পৰা আমি এতিয়াও হাত সাৰিব বিচৰা নাই। গতিকে অসম চৰকাৰকো অনুৰোধ জনাম আপোনালোকৰ এই মিডিয়াৰ মাধ্যমত যাতে তেখেতসকলৰ পৰা হাত সাৰি আমাৰ পৰিয়ালৰ প্ৰতি লক্ষ্য কৰি আমাৰ চাকৰি নিয়মীয়া কৰণ কৰে। ক্লাৰিকেল কাম আজিৰ যুগত আপোনাৰ কম্পিউটাৰত টাইপ কৰা কথাই কওক, টিচাৰ এটেণ্ডেঞ্চৰ ষ্টুডেণ্টৰ নাম কৰাই হওক, অফিচিয়েল কাগজ লৈ যোৱা, IAS অফিচত গৈ কেৰাণীয়ে যেনেকুৱা হয়তো চেলাৰী শ্লিপৰ সেইখিনি কাম কৰে, বাকী স্কুলত কৰিবলগীয়া যিমানখিনি লেখা মেলা সেইবিলাক কাম আমিয়ে কৰিব লগা হৈছে কম্পিউটাৰৰ সহায়ত। তাৰোপৰি ইলেকশ্যন ডিউটি, কোভিড ভেকচিনৰ ডিউটি আমি সকলো, বা পৰীক্ষাত আপোনাৰ মেট্ৰিকৰ ডিউটি কৰিব লাগে, যিমানখিনি আনুষাংগিক কাম সহকাৰী শিক্ষক হিচাপে যিমানখিনি দায়িত্ব সম্পূৰ্ণ দায়িত্ব আমিও পালন কৰি আহিছোঁ। BJP যিখন ভিজন ডকুমেণ্ট আপোনালোকে চালে গম পাব, ভিজন ডকুমেণ্টত কম্পিউটাৰ শিক্ষকৰ প্ৰতি গুৰুত্ব দি তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ কৰিম বুলি লিখি দিছিলে। সেই ভিজন ডকুমেণ্টখনত যি প্ৰতিশ্ৰুতি চৰকাৰে দিছিলে আমি আশা কৰিছোঁ সেই প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰক। আমি এই কম্পিউটাৰ শিক্ষক সন্থাৰ মজিয়াৰ পৰা মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ, ধন্যবাদ। যিহেতু আমি এজন কম্পিউটাৰ শিক্ষকে এজন বিষয় শিক্ষক বা বেলেগ বিষয় শিক্ষকবিলাকে যেনেকৈ কাম কৰে তাতকৈ আমি এই ক্লাছটো কৰাৰ উপৰিও আমি আৰু কিছুমান কাম কৰোঁ স্কুলৰ বা যিকোনো অনলাইন যিখিনি আছে কাম চব আমাৰ কম্পিউটাৰ টিচাৰবিলাকে কৰিব লগা হয়। তো সব কাম যদি আমি কৰোঁ, ইভেন কি ইলেকশ্যন ডিউটি কৰোঁ, হ্যাঁ, আৰু যিখিনি চৰকাৰী মাধ্যমৰ CRCTC আছে এইবিলাকৰ যিখিনি কৰিবলৈ অনলাইন কাম সব কৰোঁ, তো সব যদি কাম কৰিব লগা হয় তেনেহ'লে আমি বাকী টিচাৰৰ নিচিনা কিয় মাননি নাপাওঁ বা আমাক তেনেকুৱা বিহেভ কিয় কৰা নহয়। তো চৰকাৰক মই ইয়াৰ জৰিয়তে এইখিনিয়ে অনুৰোধ কৰিম যাতে অতি সোনকালে আমাৰ বিষয়টো চিন্তা কৰি কিবা এটা ভাল ফল দিব বুলি আমি আশা ৰাখিলোঁ।